Infinix এটা নতুন স্মার্টফোন ব্র্যান্ড ইন্ডিয়ান স্মার্টফোন মার্কেটত যে 2000 টাকাৰ ৰেঞ্জত আমাক ভাল স্পেক অফাৰ কৰা দেখা গৈছে আৰু আহিবলগীয়া সময়ত চাগে ই Redmi আৰু Realme দৰে স্মাৰ্টফোনবোৰক ভাল এটা কম্পিটিশন দিব পাৰে। নমস্কাৰ গাইজ, মই জিতেশ আপোনালোকক পুনৰ স্বাগতম জনাইছো টেক অসমলৈ। আজি আমি লৈছো Infinixে লঞ্চ কৰিবলগীয়া Infinix S5 ৰ লিক স্পেচিফিকেশন। Infinix S5 ত আছে এখন bezel-less punch hole 6.5 ইঞ্চৰ IPS LCD ডিসপ্লে যাৰ ৰিজলিউশন হৈছে HD+ আৰু ইয়াৰ এস্পেক্ট ৰেশিও হৈছে 19.5:9। এই স্মাৰ্টফোনটো আপুনি দেখাব কোৱাড কেমেৰা সেটআপ বেকত যত আছে 13 মেগাপিক্সেলৰ প্ৰাইমাৰী সেন্সৰ লগতে আছে 5 মেগাপিক্সেলৰ ওয়াইড এংগল লেন্স এখন আৰু আছে 2 মেগাপিক্সেলৰ ডেপথ সেন্সৰ লগতে 2 মেগাপিক্সেলৰ ম্যাক্ৰো লেন্স এখন। সেলফিত আপুনি দেখাব 32 মেগাপিক্সেলৰ পাঞ্চ হোল সেলফি কেমেৰা এটা। পারফরমেন্সৰ ক্ষেত্ৰত এই স্মার্টফোনটো আপুনি দেখাব এটা অক্টোকোৰ প্ৰচেছৰ 2.0 গিগাহাৰ্জৰ অপাৰেট ক্লক মিডিয়াটেকৰ Helio P22 প্ৰচেছৰ আৰু বেটাৰী বেকআপত আপুনি পাইছে 4000 mAh এটা ডাঙৰ বেটাৰী বেকআপ। সিকিউৰিটি সিস্টেমৰ ক্ষেত্ৰত ইয়াত আপুনি দেখাব ফিজিক্যাল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ লগতে আছে ফেস আনলক আৰু ভেৰিয়েন্ট এতিয়ালৈকে এটাই দেখা গৈছে এই স্মাৰ্টফোনটোৰ, সেইটো হৈছে 4GB প্লাস 64GB ষ্টৰেজ যত আপুনি এক্সপান্ড কৰিব পাৰিব এই স্মাৰ্টফোনটো 256GB লৈকে। ফিজিক্যাল ওভাৰভিউত ইয়াত দেখা যাব বেজেললেস ডিসপ্লে এখন যত আছে এটা 5 হোল সেলফি কেমেৰা, ইয়াত আছে পলিকাৰ্বনেট বডি লগতে আপুনি দেখাব বেকত গ্লসি ফিনিশ। আউট অফ দ্য বক্স Android 9 Pie সাপোৰ্টৰ লগত দেখা যাব এই স্মাৰ্টফোনটো। ট্ৰিপল সিম স্লটৰ লগত আপুনি পাব এই স্মাৰ্টফোনটো যত আপুনি দুখন নেনো সিমৰ লগতে এখন মাইক্ৰো SD কাৰ্ড লগাব পাৰিব। ইয়াত আছে মাইক্ৰো USB পোৰ্ট চাৰ্জিংৰ বাবে। Infinixে এই স্মাৰ্টফোনটো লঞ্চ কৰিব 10000 টকাৰ ভিতৰত, যেটো হ'ব এটা ফ্লিপকাৰ্ট এক্সক্লুসিভ প্ৰডাক্ট যত আপুনি পাইছে বেজেললেস পাঞ্চ হোল ডিসপ্লে এখন যেটো কোনো স্মাৰ্টফোন ব্ৰ্যান্ডে এতিয়ালৈকে আমাক অফাৰ কৰা নাই 10000 টকাৰ ভিতৰত। ইয়াত আছে এটা কোৱাড কেমেৰা সেটআপ বেকত যত আপুনি পাইছে 32 মেগাপিক্সেলৰ সেলফি কেমেৰা ফ্ৰণ্টত, অৰ্থাৎ এটা ভাল পেকেজ পাইছো আমি Infinixৰ ফালৰ পৰা এইবাৰ। আজিৰ ভিডিওটো ইমানতে সমাপ্ত কৰিছো। মই জিতেশ আপোনালোকৰ পৰা বিদায় মাগিছো। জয় আই অসম।